ৰেলৱেৰ উচ্চ পদবী এৰি আইএসআইএসলৈ গৈছিল অনুৰাগ। কেনেকৈ দিল্লীত এনআইএৰ হাতৰ পৰা সাৰিছিল হৰিশ, বাহৰ পাতিছিল নেপাল বাংলাদেশৰ ভিন্ন স্থানত। অসমত গ্ৰেপ্তাৰ হোৱা দুই আইএসআইএস নেতাৰ বহু বিস্ফোৰক তথ্য আহিছে পোহৰলৈ। অসমত গ্ৰেপ্তাৰৰ পূৰ্বে এনআইএৰ হাতৰ পৰা কথমপি ৰক্ষা পৰিছিল হৰিশ ফাৰুকী। লগে লগে দিল্লীৰ পৰা হৰিশ পলায়ন কৰিছিল নেপাললৈ। পৰৱৰ্তী সময়ত নেপালতো এনআইএৰ অভিযান চলাৰ আশংকাত আত্মগোপন কৰিছিল বাংলাদেশত। বাংলাদেশত কিছুদিন পাৰ কৰাৰ পাছত অসমলৈ অহাৰ পৰিকল্পনা কৰিছিল হৰিশ আৰু অনুৰাগে। আন্তঃৰাষ্ট্ৰীয় সীমান্তত বাহৰ পাতি থাকোঁতে কেন্দ্ৰীয় তদন্তকাৰী সংস্থাৰ ৰাডাৰত ধৰা পৰে দুই। লগে লগে সতৰ্ক কৰি দিয়া হ'ল অসম আৰক্ষী। তেতিয়াই অসম আৰক্ষীয়ে জাল পেলালে ধুবুৰী সীমান্তত। আইছিছৰ নেতৃত্বই অসমত একাংশ মাদ্ৰাছাকো টাৰ্গেট কৰিছিল সন্ত্ৰাসবাদ বিয়পোৱাৰ বাবে। বহু ছাত্ৰক সুযোগ বুজি বিশ্বত্ৰাস সংগঠনটো যোগদান কৰোৱাৰ বাবে লৈছিল বহু পদক্ষেপ। আইছিছত যোগদান কৰিয়ে হৰিশ অনুৰাগে ইৰাণ ইৰাক ছিৰিয়াত লৈছিল প্ৰশিক্ষণ। প্ৰশিক্ষণত দেখুওৱা পাৰদৰ্শিতাৰ বাবেই দিয়া হৈছিল ভাৰতৰ দায়িত্ব। দুই সন্ত্ৰাসবাদীক বিভিন্ন তথ্য সন্দৰ্ভত জেৰা অব্যাহত ৰাখিছে যদিও বহু তথ্য পোৱা নাই তদন্তকাৰী সংস্থাই। বীৰেঞ্জু কুমাৰ ডেকা ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ৰেলৱেৰ উচ্চ পদবী এৰি আইএসআইএসলৈ গৈছিল অনুৰাগ। কেনেকৈ দিল্লীত এনআইএৰ হাতৰ পৰা সাৰিছিল হৰিশ, বাহৰ পাতিছিল নেপাল বাংলাদেশৰ ভিন্ন স্থানত। অসমত গ্ৰেপ্তাৰ হোৱা দুই আইএসআইএস নেতাৰ বহু বিস্ফোৰক তথ্য আহিছে পোহৰলৈ। অসমত গ্ৰেপ্তাৰৰ পূৰ্বে এনআইএৰ হাতৰ পৰা কথমপি ৰক্ষা পৰিছিল হৰিশ ফাৰুকী। লগে লগে দিল্লীৰ পৰা হৰিশ পলায়ন কৰিছিল নেপাললৈ। পৰৱৰ্তী সময়ত নেপালতো এনআইএৰ অভিযান চলাৰ আশংকাত আত্মগোপন কৰিছিল বাংলাদেশত। বাংলাদেশত কিছুদিন পাৰ কৰাৰ পাছত অসমলৈ অহাৰ পৰিকল্পনা কৰিছিল হৰিশ আৰু অনুৰাগে। আন্তঃৰাষ্ট্ৰীয় সীমান্তত বাহৰ পাতি থাকোঁতে কেন্দ্ৰীয় তদন্তকাৰী সংস্থাৰ ৰাডাৰত ধৰা পৰে দুই। লগে লগে সতৰ্ক কৰি দিয়া হ'ল অসম আৰক্ষী। তেতিয়াই অসম আৰক্ষীয়ে জাল পেলালে ধুবুৰী সীমান্তত। আইছিছৰ নেতৃত্বই অসমত একাংশ মাদ্ৰাছাকো টাৰ্গেট কৰিছিল সন্ত্ৰাসবাদ বিয়পোৱাৰ বাবে। বহু ছাত্ৰক সুযোগ বুজি বিশ্বত্ৰাস সংগঠনটো যোগদান কৰোৱাৰ বাবে লৈছিল বহু পদক্ষেপ। আইছিছত যোগদান কৰিয়ে হৰিশ অনুৰাগে ইৰাণ ইৰাক ছিৰিয়াত লৈছিল প্ৰশিক্ষণ। প্ৰশিক্ষণত দেখুওৱা পাৰদৰ্শিতাৰ বাবেই দিয়া হৈছিল ভাৰতৰ দায়িত্ব। দুই সন্ত্ৰাসবাদীক বিভিন্ন তথ্য সন্দৰ্ভত জেৰা অব্যাহত ৰাখিছে যদিও বহু তথ্য পোৱা নাই তদন্তকাৰী সংস্থাই। বীৰেঞ্জু কুমাৰ ডেকা ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।